Hello students, welcome to my YouTube channel. Hokolu ke mor ABU channel assamish loi swagatam janaisu. Je hokol chatro chatri 2024 sonot matric porikha dibole haju hoise teulokor be aji moi bigyanor 5 number chapter tu loi ahisu. So tomalokor jodi bigyan ase science aru sei science jodi tomalokor 5 number adhay ase 5 number chapter ase molar porjobikto shreni bibhajan. So hoy 5 number chapter molar porjobikto shreni bibhajan adhar pra tomalokok aji moi ketaman MCQ typeor প্রশ্ন উত্তরকেটা তোমালোক দেখুৱাই যাম সো জি হকল ছাত্র ছাত্রী 2024 চনত মেট্রিক পৰীক্ষা দিবলৈ হাজু তেওঁলোকৰ বাবে আজিৰ ভিডিওটো বহুত গুৰুত্বপূৰ্ণ তোমালোকৰ বিজ্ঞানৰ সায়েন্স যেটো আছে বিজ্ঞান আৰু হে বিজ্ঞান যেটো 5 নম্বৰ অধ্যায় আছে 5 নম্বৰ অধ্যায়ৰ পৰা তোমালোকক এমসিকিউ টাইপৰ প্ৰশ্ন উত্তরকেটা তোমালোক দেখুৱাই যাম স্কিপ নকৰক তোমালোক সম্পূৰ্ণ চাই থাকা আৰু যদি আমাৰ চেনেলটো নতুন কৰা আছে তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা আৰু তোমালোকৰ বন্ধু-বান্ধৱীলৈ ভিডিওটো শেয়ার কৰি দিবা ইয়াৰ পিছত তলত দিয়া মৌলৰ পৰা ধাতু কল্পটো বাছি উলিওৱা A হৈছে সোডিয়াম B হৈছে অ্যালুমিনিয়াম C হৈছে ক্লোরিন D হৈছে বোরন শুদ্ধ আনসার হ'ব বোরন 2 নম্বৰ কোৱেশ্চনটো হৈছে মলৰ পৰ্যায়বিক্ত তালিকাৰ পৰ্যায় এটা বাউফালৰ পৰা হুফাললৈ পাৰমাণৱিক বেহাৰ্ত কম্পাণ্ড কি হ'ব নে ভাৰে নে কমে একে থাকে নে ওপৰৰ এটাও নহয় গতিকে শুদ্ধ আনসার B হ'ব কমে তলৰ কোনটো এটা ডবেৰেইনাৰৰ ট্ৰায়াড শুদ্ধ আনসার হ'ব তোমালোকৰ সাইটে অপচন সাইট অপশন দি আছে সবা সাইট অপশন দি আছে শুদ্ধ আনসারটো হবো তোমালোক ডি সি এল আর বি আর পিছত কইছে 4 নম্বৰ মৌল এটাৰ পাৰমাণৱিক সংখ্যা তাৰ পাৰমাণৱিক ভৰত কৈ অধিক অধিকতৰ মৌলিক এই কথাহাৰে কোনে আগবঢ়াইছিলে এ হৈছে মেন্ডেলিভ বি হৈছে ড ৰেবাইনৰ তাৰ পিছত সি হৈছে বৰ ডি হৈছে নেহৰি মজলে শুদ্ধ আনসারটো হবো ডি নেহৰি মজলে পিছত তোমালোকৰ 5 নম্বৰ কোৱেশ্চনটো তোমালোকৰ বেছি ইম্পৰটেন্ট হয় এটো তোমালোকৰ নালাগে এতিয়া শিকিবা তোমালোকে আৰু মইটো দেখাই দিছোঁ ৰবা কোনটো শিকিব লাগিব 7 নম্বৰটো শিকিবা আধুনিক পৰ্যায়বিত তালিকাৰ বৰ্গ এটাৰ ওপৰৰ পৰা তললৈ গলে পাৰমাণৱিক আকাৰ কম্পাণ্ডৰ কি হয় চাৰিটা অপচন আছে এ বাৰে বি কমে সি একে থাকে আৰু ডি হৈছে ওপৰৰ এটা নহয় গতিকে শুদ্ধ আনসার হ'ব ভাৰে তাৰপিছত তোমালোকৰ আৰু আছে কমন প্ৰশ্ন মই তোমালোকক দেখুৱাই দি আছো কোনকেইটা তোমালোকৰ বাবে বেছি গুৰুত্বপূৰ্ণ হ'ব সেইকেইটা তোমালোকক দেখুৱাই যাম তোমালোকে স্কিপ নকৰক চাই থাকা এতিয়া কি তোমালোকক 14 নম্বৰ মেণ্ডেলিভৰ পৰ্যায়বিক্ত তালিকা ব্যৱহাৰ কৰি নিৰ্ণয় কৰা কে মলৰ অক্সাইডৰ সংকেত কিমান হ'ব চাইট অপচন দি আছে গতিকে চাইটা অপচনৰ ভিতৰত শুদ্ধটো হ'ব বি পিছত এটা মৌল এক্স অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰি এক্স সংকেতৰে যৌগ গঠন কৰে মৌল এক্সৰ তলৰ কোনটো মৌলৰ সৈতে পৰ্যায়বিত তালিকাত একেটা বৰ্গ থাকিব শুদ্ধ আনসারটো তোমালোকৰ কি হ'ব চাইট অপচন দি আছে সুন্দৰকে চাই থবা এ নম্বৰ শুদ্ধ আনসার হ'ব এনে এনেধৰণৰ তোমালোকৰ আৰু গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে 24 চনৰ কাৰণে তলৰ কোনটো ৰাসায়নিক বিজ্ঞানৰ এক একত্ৰীকৰণ নীতি হিচাপে গৃহীত হৈছিলে এয়া হৈছে ড বেৰেইনাৰ ট্ৰায়াণ্ড আৰু নিউজিলেণ্ডৰ অষ্টকূত্ৰ মেণ্ডেলিভৰ পৰ্যায়বিত্ত তালিকা আৰু আধুনিক পৰ্যায়বিত্ত তালিকা গতিকে শুদ্ধ আনসার চি মেণ্ডেলিভৰ পৰ্যায়বিত্ত তালিকা উদাহৰণ নম্বৰত কৈছে মেণ্ডেলিভৰ তালিকাত প্ৰকাশ মানে থকা পৰ্যায় আৰু বৰ্গৰ সংখ্যা কিমান আছিলে 7.18 18.7 8.5 6.8 গতিকে শুদ্ধ আনসাৰ হ'ব 6.8 আধুনিক পৰ্যায়বিত্ত তালিকাত থকা পৰ্যায় আৰু বৰ্গৰ সংখ্যা কমহেণ্ডে তোমালোকৰ কি হ'ব শুদ্ধ আনসাৰটো হ'ব তোমালোকৰ 7.7.18 এনেধৰণৰ আছে 20 নম্বৰ প্ৰশ্নটো চোৱা মৌলবোৰৰ ধৰ্মবোৰ শিখতৰ পাৰমাণৱিক ভৰ পৰ্যায়ক্ৰমে সলনি হয় এই সূত্ৰটোক বোলা হয় নিউজিলেণ্ডৰ অষ্টসূত্ৰ বুলি কোৱা হয় নে ড বেৰেইনাৰ ট্ৰায়াণ্ড বুলি কোৱা হয় নে মেণ্ডেলিভৰ পৰ্যায়বিত্ত সূত্ৰ বুলি কোৱা হয় নে আধুনিক পৰ্যায়বিত্ত বুলি কোৱা হয় এনেধৰণৰ তোমালোকৰ উত্তৰটো হ'ব মেণ্ডেলিভৰ পৰ্যায়বিত্ত বুলি কোৱা হয় পিছত আহিছে 21 নম্বৰ প্ৰশ্ন মেণ্ডেলিভৰ পৰ্যায়বিত্ত তালিকাত মৌলবোৰক সহজবোৰ কৈছিল মানে সজোৱা হৈছিল এনেধৰণৰ মৌলবোৰৰ পাৰমাণৱিক ভৰ বিক্ৰিয়া মৌলবোৰৰ পাৰমাণৱিক সংখ্যা ভিত্তিক মৌলবোৰৰ ৰাসায়নিক ধৰ্মৰ সাদৃশ্যৰ ভিত্তিত মৌলবোৰৰ ভৌতিক ধৰ্মৰ সাদৃশ্যৰ ভিত্তিক ইয়াৰে শুক্ল বিকল্পটো হ'ল ইয়াত আছে এ হৈছে কেৱল বি হৈছে মানে এইটো চাবা বি চি ডি গতিকে শুদ্ধ আনসাৰ হ'ব বি এনেধৰণৰ তোমালোকৰ আৰু গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে মই দেখুৱাই দি আছোঁ ৰবা 10 নম্বৰ যি প্ৰশ্নটো লিখা আছে মেণ্ডেলিভৰ পৰ্যায়বিত্ত সূত্ৰটো লিখা মানে মেণ্ডেলিভৰ পৰ্যায়বিত্তৰ যিটো সূত্ৰ আছিল আৰু সেই সূত্ৰটো হৈছে মৌলবোৰৰ ধৰ্মবোৰ শিখতৰ পাৰমাণৱিক ভৰৰ পৰ্যায়ক্ৰমে সলনি হয় 11 নম্বৰ কৈছে মেণ্ডেলিভেটিভৰ পৰ্যায়বিত্ত তালিকাখনত কিছুমান খালী ঠাই এৰি গৈছিল ইয়াক তুমি তালিকাখনৰ এক বিসংগতি বুলি ভাবানে কাৰণ দৰ্শোৱা এই প্ৰশ্নটো তোমালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ হ'ব এইটো আহে পৰীক্ষাত
পিছত আহিব পাৰে আধুনিক পৰ্যবিত্ত সূত্ৰটো লিখা মানে আধুনিক পৰ্যবিত্তৰ যি সূত্ৰটো আছিল তাৰ সূত্ৰটো হৈছে মৌলবোৰৰ ধৰ্মবোৰৰ সিহঁতৰ পাৰমাণৱিক সংখ্যাৰ পৰ্যায়ক্ৰমে সলনি হয় এইটো এটা ইম্পৰ্টেণ্ট পিছত আধুনিক পৰ্যবিত্ত তালিকাত প্ৰথম দ্বিতীয় তৃতীয় আৰু চতুৰ্থ পৰ্যায়ত কিমানটাকৈ মৌলত আছে পোন্ধৰ নম্বৰ প্ৰশ্ন উত্তৰ হ'ব প্ৰথমটো দ্বিতীয়টো তৃতীয় আৰু চতুৰ্থ পৰ্যায়ত ক্ৰমেণ্ডে দুটা চাৰিটা চাৰিটা আৰু মানে দুটা আঠখন আঠটা আৰু ওঠৰটা মৌল আছে বুলি কোৱা হৈছে ইয়াত তলৰ মৌল দুটাৰ যোগ্যতা নিৰ্ণয় কৰা মেগনেচিয়াম আৰু ছালফাৰ মেগনেচিয়াম ছালফাৰ মানে যোগ্যতা এনেধৰণৰ তোমালোকে চাই লোৱা সুন্দৰকৈ দিয়া আছে তাৰপিছত তোমালোকৰ আছে